আজিৰ যুগত সকলোৰে হেঁপাহ এখন গাড়ী লোৱা, আৰু গাড়ীও লাগে কমত লাগে, কিন্তু কম দামত গাড়ী লাগে, কিন্তু গাড়ীখনৰ মাইলেজো ভাল হ'ব লাগে, ভাল মাইলেজ দিব লাগে আৰু মেইনটেনেঞ্চৰ খৰচাও কম হ'ব লাগে, তো তেনেকুৱা ধৰণৰ গাড়ী লাগে। তো সেইটো কাৰণে মই আজি আপোনালোকৰ ওচৰলৈ পাঁচখন ছখন গাড়ী লৈ আহিছোঁ, যোনকেইখনৰ দামো কম, মেইনটেনেঞ্চৰ খৰচাও কম আৰু আপোনালোকৰ একদম মানে পচন্দৰ গাড়ী হ'ব এইকেইখন। তো আপোনালোকে যদি ল'ব বিচাৰে তেতিয়াহ'লে মই আপোনাক একদম কমৰ পৰা আৰম্ভ কৰি দিছোঁ। আৰু এইফালে আমাৰ ওচৰত এখন এল্ট' আছে আৰু এই এল্ট'খন মাত্ৰ আপোনালোকে পাই আছে 80,000 টকাত। আৰু এই 80,000 টকাটো আকৌ আপোনালোকৰ ডাউন পে'মেণ্ট নহয় আকৌ দেই, আজি আপোনালোকে এইখন গাড়ী মাত্ৰ 80,000 টকাত পাব। আৰু এই গাড়ীখন আপোনালোকে একেবাৰে খৰিত, মানে একেবাৰে অন ৰোড প্ৰাইচ, মানে একেবাৰে আপোনালোকে অন ৰোড প্ৰাইচ মাত্ৰ 80,000 টকাত, য'ত আপোনালোকৰ ট্ৰাঞ্চফাৰ ইঞ্চুৰেঞ্চ আৰু আপোনালোকৰ যি যি কাগজ পত্ৰ কাম আছে সেইখিনি আমাৰ ফালৰ পৰা কৰি দিয়া হ'ব। আৰু এইখন চাব পাৰে আপোনালোকে মাত্ৰ 80,000 টকাত আপোনালোকে এইখন এল্ট' পাই যাব। আৰু এখন দেখিছে এইখনৰ মাত্ৰ আপোনালোকে 17,000 টকা ডাউন পে'মেণ্ট দিয়ে, তেতিয়াহ'লে এইখন গাড়ীও আপোনালোকে পাই যাব। আৰু এইখন আপোনালোকে কণ্ডিশ্যন চাব পাৰে, খুব ধুনীয়া, ছিট কভাৰ নতুন, একদম শ্ব'ৰুম কণ্ডিশ্যনত আছে, ওপৰফালে দেখিব পাৰে। বহুত গাড়ীবোৰ এইবোৰ কলা কলা হৈছে, আপোনালোকে দেখিছে এইখন গাড়ী একদম ধুনীয়া হৈ আছে, ওৱান হেণ্ডেড গাড়ী। এয়া চাওক, আৰু পাৱাৰ উইণ্ড', মিউজিক ছিষ্টেম সকলোখিনি আছেই, খুব ধুনীয়া হৈ আছে। আৰু বডিত কোনো ৰিপেইণ্ট টাচপেইণ্ট নাই, খুব ধুনীয়া কণ্ডিশ্যনত আছে, এইখনো ল'ব পাৰে। আৰু এইখন হৈ গ'ল আপোনালোকৰ 1000 cc, মানে গাড়ীখনৰ খুব দম আছে, দামটো হৈ গ'ল 2,50,000 টকা। আৰু এখন এল্ট' 800 চিলভাৰ কালাৰ, আৰু এইখন চাওক খুব ধুনীয়া হৈ আছে। ইয়াৰ ছিট কভাৰ চাওক খুব ধুনীয়াকৈ আছে, মিউজিক ছিষ্টেম এতিয়ালৈকে লগোৱা হোৱা নাই, যদি আপোনালোকে ইচ্ছা কৰে তেতিয়াহ'লে মিউজিক ছিষ্টেমটো লগাই দিয়া হ'ব। আৰু গাড়ী কণ্ডিশ্যনটো চাওক খুব ধুনীয়া হৈ আছে। আৰু এইখনো সেই আপোনাৰ যদি চিভিল প্ৰফাইল যদি ভাল থাকে আপোনালোকৰ, তেতিয়াহ'লে আপোনালোকে সেই 50-60,000 বা 70-80,000 টকা যদি ডাউন পে'মেণ্ট দিয়ে তেতিয়াহ'লে এইখনো ওলাই যাব। আৰু আপোনালোকে জানে ইয়াৰ মাইলেজটো কিমান ধুনীয়া, মেইনটেনেঞ্চৰ খৰচা খুব কম থাকে আচলতে, সেইটো কাৰণে খুব মানুহে বিচাৰে এইখন। আৰু যদি আপোনালোকৰ সেইটো ৰঙৰ ল'বলৈ মন নাই তেতিয়াহ'লে আপোনালোকে এইখন ল'ব পাৰে আকৌ, এইখন ক'লা ৰঙৰ খুব ধুনীয়া হৈ আছে, এইখন দেখিছে, এইখন এল্ট' K10। আৰু ইয়াৰ আপোনাৰ ভিতৰটো মই দেখাই দিছোঁ আপোনালোকক, ইয়াৰ ভিতৰটো চাওক, ছিট কভাৰ খুব ধুনীয়া নতুনকৈ লাগি আছে, আৰু ইয়াত LCD এণ্ড্ৰইড হয়, ইয়াতে আপোনালোকে গোটেইখিনি হৈ যাব। পাৱাৰ উইণ্ড' আছে, AC পাৱাৰ ষ্টেণ্ডখিনিতো থাকিবই আৰু, তো খুব ধুনীয়া কণ্ডিশ্যন আছে, যদি এইখন ল'বলৈ মন আছে তেতিয়াহ'লে এইখনো ল'ব পাৰে। আজি মানে আপোনালোকৰ ওচৰত অপশ্যন আছে, মানে কালাৰ ভেৰাইটিছ আছে, আজি চাৰিটা পাঁচটা কালাৰ আছে, আপোনালোকৰ যোনটো ইচ্ছা সেইটো ল'ব পাৰে, দেখিছে। আৰু দামৰো খুব কম দামৰ গাড়ী, আৰু খুব ধুনীয়া মাইলেজ, আৰু মেইনটেনেঞ্চৰ খৰচা খুব কম থাকে। তো এতিয়া আপোনালোকক এখন বগা ৰঙৰ এল্ট' লৈ আহিছোঁ, যোনখন খুব নতুন হৈ আছে, আৰু এইখন 21ৰ হয়, খুব ধুনীয়া হৈ আছে চব, 21ৰ একদম মানে আপোনাৰ শ্ব'ৰুম কণ্ডিশ্যন বুলি ক'ব পাৰি। ইয়াৰ এই পলিথিন চলিথিনবোৰ লাগিয়ে আছে, এৰা হোৱাই নাই, ইয়াৰো একেই LCD আছে, ইয়াত আপোনালোকৰ এইটো ভইচ কমাণ্ডো আছে, পাৱাৰ ষ্টিং পাৱাৰ উইণ্ড' চফ্টটো থাকিবই আৰু, এইখনো খুব ধুনীয়া আছে, 2021ৰ এখন, যদি আপোনালোকে ল'ব বিচাৰে তেতিয়াহ'লে এইখনো ল'ব পাৰে। চাওক চাই লওক এতিয়া মানে আপোনালোকৰ আগত অপশ্যন আৰু কোনখন লয় কেনেকুৱা লয়, যদি আকৌ এইখন ল'ব বিচাৰে তেতিয়াহ'লে, আৰু এইখন যদি আপোনালোকে লয় তেতিয়াহ'লে হয়তো 80,000 বা 1,00,000 টকা যদি ডাউন পে'মেণ্ট দিয়ে তেতিয়াহ'লে ওলাই যাব। মানে মেইন কথাটো হ'ল আপোনালোকৰ চিভিল প্ৰফাইলটো কেনেকুৱা, যদি চিভিল প্ৰফাইল যদি আপোনালোকৰ ভাল থাকে তেতিয়াহ'লে ওলাই যাব, যদি আপোনাৰ চিভিল প্ৰফাইল ভালো থাকে কেতিয়াবা হয়তো কিছুমান গাড়ী আপোনালোকৰ জিঅ' ডাউন পে'মেণ্টটো ওলাই যায়, কিন্তু ধৰক ইনষ্টলমেণ্টটো অলপ বেছি পৰিব, তো সেইটো কাৰণে যদি আপোনালোকে যদি যিমান বেছি ডাউন পে'মেণ্ট দি দিয়ে সিমানে ভাল আপোনালোকৰ, সেইটো ইনষ্টলমেণ্টটো কম আহিব, তো আপোনালোকৰ মানে হেডেকটো কম হ'ব আৰু, সেইটোৱে কথা। আপোনালোকৰ যদি ক'লা ৰঙৰ ল'বলৈ মন যায় তেতিয়াহ'লে আপোনালোকে এইখনো ল'ব পাৰে, এইখনো খুব ধুনীয়া হৈ আছে, দেখিব পাৰে আপোনালোকে দেখিছে। আৰু মই ইয়াৰ ভিতৰখিনি আপোনাৰ এবাৰ দেখাই দিছোঁ, ইয়াতো একেই, আমাৰ মানে প্ৰায় গোটেই গাড়ীখিনি ছিট কভাৰ নতুনেই থাকে, ইয়াৰ ছিট কভাৰ নতুন, ইয়াৰো মিউজিক ছিষ্টেম আছে, পাৱাৰ উইণ্ড', পাৱাৰ ষ্টিংটো থাকিবই, ধুনীয়া কণ্ডিশ্যনতে আছে, এইখনো আপোনাৰ সেই একেই 80,000 টকা বা 70-80,000 টকা দিলে ডাউন পে'মেণ্ট ওলাই যাব। এতিয়া মেইন কথাটো হ'ল, মই আপোনালোকক প্ৰায় এতিয়া 6খনমান গাড়ী দেখাইছোঁ, আপোনালোকৰ যোনখন ইচ্ছা আপুনি সেইখন নিব পাৰে। আৰু গাড়ী এখনৰ বিষয়ে মই যিমান ভালকৈ ক'লোঁ, আপোনালোকে এবাৰ আহি মেলি চাব, চোৱাৰ পাছতহে নিব, সেইটো কাৰণে আহিব মাকুমৰ নৰ্থ ইষ্ট কাৰ ৱৰ্ল্ডলৈ, আৰু গাড়ীখন নিজেই চাই ল'ব ভালকৈ, তাৰপাছত গাড়ীখন লৈ যাব আৰু যোনখন পচন্দ হয় সেইখনে লৈ যাব।
আৰু গাড়ীকেইখন গোটেইখন ভাল আৰু আমি যিমান পাৰোঁ ভাল ভাল গাড়ী উঠাওঁ। মোৰ কামটো আছিলে গাড়ী কি কি আমাৰ ওচৰত কালেকশ্যন আছে মই আপোনালোকক দেখাওৱা কাম, মোৰ কামটো মই দেখালোঁ। এতিয়া আপোনালোকৰ কাম গাড়ীকেইখন চাবলৈ আহা, নৰ্থ ইষ্ট কাৱ ৱৰ্ল্ডলৈ আহক, মাকুম বাইপাছৰ কাষতে, ভাবিছোঁ ওচৰতে আহক আৰু আপোনালোকৰ নিজৰ কামটো মানে পচন্দ কৰক আৰু গাড়ী এখন লৈ যাওক। ধন্যবাদ, জয় অসম।